স্বাধীনতা মোৰ অহমিকা। কথা নীল সমুদ্ৰ। আপুনি মোক ভাল পায়? মই বিশ্বাস নকৰোঁ। মহিন জীৱন যাপনৰ নাম মৃত্যু। মই বিশ্বাস নকৰোঁ। ভালপোৱা এক মুখাধাৰী আত্মহত্যা। আশাৰ কিৰণ দেখুৱাই কাষলৈ মাতি নিয়া। তাৰ পাছত দুচকুত সানি দিয়ে আজন্ম অন্ধকাৰ। ভালপোৱা এক মধুৰ প্ৰবঞ্চনাৰ উপনাম। ভালপোৱাৰ বেজ পৰিধান কৰি পৃথিৱীময় বুকু ফিন্দাই ঘূৰি ফুৰে অদল স্বাৰ্থনিশী মানুহৰ দল। ভালপোৱাৰ প্ৰতি বিশ্বাস মোৰ সেইদিনাই হেৰাই গ'ল, যিদিনা মোৰ ৰৌদ্ৰৰ হাঁহিটি নীলাম হৈ গ'ল। যিদিনা মোৰ ওঠত চুমা লোৱা মানুহগৰাকীয়েও মোৰ মৃতদেহ গছকি অন্যৰ হাত ধৰি গুচি গ'ল। মোক অযোগ্য প্ৰতিপন্ন কৰিবলৈ যোগ্যজনৰ কাষলৈ। সেই মানুহগৰাকী যাক মই শুদ্ধতম প্ৰেমিকা বুলি জানিছিলোঁ। সেই মানুহগৰাকী যিয়ে পৃথিৱীৰ বিনিময়ত মোকেই কামনা কৰিছিল। আপুনি মোক ভাল পায়? মই বিশ্বাস নকৰোঁ। মোৰ কাৰণে জীৱনৰ বাজি? মই বিশ্বাস নকৰোঁ। মই জন্মদাতাৰ অহমিকাত হত্যা হোৱা অসহায় মানুহ। মই জন্মদাত্ৰীৰ চকুলোত উটি যোৱা নিস্বাৰ্থ মানুহ। মই অবিশ্বাস্য, অপ্ৰেম, অন্ধকাৰত বিলীন হোৱা মানুহ। মোক আপুনি ভালপোৱা শিকাবলৈ নাহিব। মূলতঃ ভালপোৱাৰ এটি সুপ্ৰচলিত মিথস্ক্ৰিয়া। ই বয়স আৰু সময়ৰ এনে এক প্ৰয়োজন, স্থান, কাল, পাত্ৰভেদী আমি যাক ব্যৱহাৰ কৰোঁ মাত্ৰ। ভালপোৱাটো এবটল পুৰণা মদিৰা, অলপ নিষিদ্ধ। কিন্তু অনুভূতিৰ লোভত পৰি আমি যাক পৰিষ্কাৰ গিলাচত বাকি লৈ বৰফ মিহলাই অতি যত্নৰে পৰিৱেশন কৰি থাকোঁ। অনুপযুক্ত সময়ত ভুল মানুহৰ সন্মুখত। এতিয়া কওক, আপুনি মোক ভাল পায়? মই বিশ্বাস নকৰোঁ। সম্প্ৰতি শূন্যতা মোৰ অহমিকা। এতিয়া মই এই কথাই মানি চলোঁ। আপুনি মোক ভাল পায়? মই বিশ্বাস নকৰোঁ।